अगर दूल्हा शादी का जो करे ना ताकि डाउट नहीं करेगा मतलब वो गोरु घुसाने का टाइम में गाँव का आदमी देख लिया बोले हल्ला हो गया तो इधर पे रास्ता ब्लॉक इधर रास्ता ब्लॉक कहाँ भागेगा इधर घुसा दिया देखो वहां से गाड़ी का टायर फंस गया इतना बड़ा कहाँ है इतना दब सकते देखो गुरु श्रद्धा কি হবে তো কম্বল না কি হবো শীতল না ঝুলি মোৰ গাড়ী তিনিজনী মানে এজনীও গাড়ীত উঠাই লৈছে আৰু এজনী দুজনী মানে উঠাবৰ কাৰণে হেৰি কৰি যত্ন কৰি থাকোঁতে মানে ইটা গাড়ী ইটা কঢ়িয়া গাড়ী এখন দেখা পালা মানে আহি দেখা পাত সিহঁতে মানে চুৰ চুৰ বুলি একদম গৰু চুৰ বুলি চিঞৰি দিলা আৰু আমাকো মাতলা ঘৰক আমাৰ ঘৰৰ আমাৰ গৃহস্থক আমাক মাতলা আৰু মাতাওঁতে ঐ বাইদেউ ঐ বাইদেউ ঐ দাদা ঐ দাদা গৰু চুৰ গৰু চুৰ বুলি কওঁতে সিহঁতে গাড়ীটো লৈ মানে গাড়ীখন লৈ গৰু এটা ভৰাইছিল সেইটো লৈ পলাল পলাই মানে ইফালে সেই ইটা কঢ়িয়া গাড়ীখনে তাৰমানে আকৌ ফোন কৰি দিলা আগত সেই ডুমডাঙত সিহঁতৰ মানে তাতে এই গৰু চুৰ গৈছে গাড়ীখন আগুৰ আগুৰা বুলি কৈছে তাতে মানে গাড়ীখন ৰাস্তাত ব্লক দিলা ব্লক দিয়াত বেলেগ বেলেগ গাড়ী ইটা গাড়ী দিয়ে ব্লক দিওঁতে মানে সিহঁতে আকৌ সেইফালে যাব নোৱাৰি ৰিটাৰ্ণ ঘূৰি আহিলা ঘূৰি আহি ইফালেও আৰু আকৌ আমাৰ ইয়াতে মানে ডাম্পাৰ আৰু ইটাৰ গাড়ী আকৌ ব্লক দিয়া আছিল সেই গাড়ীখন আমাৰ গাড়ীগিলা ব্লক দেখা পাই সি সি মানে সেই সেই চুৰ গাড়ীখনে আকৌ মানে ঘূৰি গ'ল ঘূৰি যাই ইফালে সেই ইফালে বোধহয় মানে বালি মহলৰ ফালে ইফালে নদী পাৰৰ ফালে সেইফালেদি পলাব পাৰিম বুলি পলাইছিল আৰু কিন্তু তাতে যাব নোৱাৰিলা ফাৰ্ষ্ট তাতে ফাঁচি থাকিল গাড়ীখন এৰি থৈ এটা মানুহকেইটা পলাল সিঙ্গল রাস্তা না কসুর গাবে সিঙ্গল রাস্তা ফার্স্ট জায়গা তো রাস্তা নেই বাস গাড়ি ভাঙে কোচিছ কিয় মানে।